আপোনালোকক মোৰ চেনেললৈ পুনৰ স্বাগতম জনাইছোঁ। আজি মই এটা স্পেচিয়েল ৰেচিপি আগবঢ়াইছোঁ, সেইটো হৈছে কেঁচা মিঠৈ। খাবলৈ বহুত সোৱাদ আৰু বনাবলৈ বহুত ইজি। আহকচোন চাওঁ ঘৰতে কেনেদৰে বনালোঁ। কেঁচা মিঠৈ বনাবৰ বাবে মই ইয়াতে লৈছোঁ গুড়ি কৰি লোৱা জহা চাউলৰ গুড়ি এবাটি, আপোনালোকে যিকোনো চাউলৰ গুড়িয়ে ল'ব পাৰে। তাৰে পাছত মই ইয়াতে লৈছোঁ এবাটি গুড়ি কৰি লোৱা নাৰিকল, একাপ গাখীৰ, ঘি 5-6 চামুচ আৰু এবাটি গুড়ি কৰি লোৱা চেনি। এই মিঠৈটো খাই মই বহুত ভাল পাওঁ। ভাদ মাহত মাহঁতি নামঘৰত দিয়ে, আজি আমি ঘৰতেই বনাই খালোঁ। তাৰে পাছত মই এখন প্লেটত প্ৰথমে চাউলৰ গুড়িখিনি দি লৈছোঁ ঘি 5-6 চামুচ। ঘি বেছিকৈ দিলে লাড়ুটোৰ সোৱাদো বেছি হ'ব। তাৰে পাছত মই ইয়াতে নাৰিকলৰ গুড়িখিনি দিছোঁ। তাৰে পাছত আপুনি গোটেইখিনি বস্তুখিনি দি ভালদৰে মোহাৰি মোহাৰি সানি থাকিব। তাৰে পাছত মই ইয়াতে চুগাৰ পাউডাৰখিনি দিছোঁ। আপোনালোকে চেনি যিমান খায় সিমান দিব, কম খালে কমকৈ দিব পাৰে, বেছিকৈ খালে বেছিকৈ দিব পাৰে। ভিডিঅ'টোত দেখুওৱাৰ ধৰণে গোটেইখিনি বস্তু মোহাৰি মোহাৰি ভালদৰে সানি পেলাব। অলপ দেৰি সানা পাছত মই ইয়াতে অলপ অলপকৈ গাখীৰ দি মোহাৰি মোহাৰি ভালদৰে সানি ল'ম। মোৰ চাউলৰ গুড়িখিনি শুকান বাবে গোটেই একাপ গাখীৰ লাগিছে, আপোনালোকৰ অকণমান কমো লাগিব পাৰে। শেষত আপোনালোকে মুঠি মাৰি চাব। আপোনালোকে দেখিছে মোৰ মুঠি মাৰা গৈছে, সেইবাবে মই এতিয়া গোটেইকেইটা লাড়ু গোল আকাৰত এটা এটাকৈ ভালদৰে বনাই যাম। এয়া দেখিছেই মোৰ গোটেইকেইটা মিঠৈ বনোৱা হৈ গ'ল। এনেদৰে এবাৰ ঘৰতে বনাই খাই চাবচোন। আজিৰ এই ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। থেংক ইউ।